Hello guys, welcome back to my channel. আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আসলতে গাঁৱৰ ঘৰৰ পৰা গাঁৱৰ ঘৰলৈ আহিছোঁ আৰু এইফালে আমাৰ জুনাক আৰু পাহি বাই খেলি আছে এয়া হাই হাই আৰে বেটা হাই কৈ দিয়া হাই আৰু কি কাৰণে গাঁৱৰ ঘৰলৈ অহা হৈছে সেয়াও দেখাই যাম লাহে লাহে চাই যাব আপোনালোকে একচুৱেলি মাছ মাৰিবলৈ আৰু মাছ মৰা পৰ্ব ইতিমধ্যে শেষ হ'ল আৰু মাছ মৰাটো দেখুওৱা নহ'ল বাৰু আপোনালোকক মাজে মাজে দুই একপি ফটোহে মৰা হ'ল ফটো ভিডিঅ' মৰা হ'ল আৰু এতিয়া গৈ আছোঁ বাৰীলৈ বাৰীত শাক চব্জি কিনো লগোৱা হৈছে চাওঁগৈ আচলতে আমি গাঁৱৰ ঘৰত আমি নাথাকোঁ ইয়াত আমাৰ বৌহেঁত থাকে বৰ্জনা পৰিয়ালটো থাকে ডাঙৰ পৰিয়ালটো থাকে আৰু তেওঁলোকে ইয়াত কি কিনো খেতি কৰিছে সেয়া চাওঁগৈ সৰিয়হৰ খেতি কৰা হৈছে ইয়াত আৰু সৰিয়হৰ খেতিখিনি খুব ধুনীয়া হৈছে সেয়াই দেখুৱাবলৈ আনিছোঁ আপোনালোকক ইমান ধুনীয়া হৈছে সৰিয়হৰ খেতি এয়া মাজে মাজে যাব পাৰিম নে পাহি হা মাজে মাজে গছক নপৰিবতো আৰু বেটা ৰ'বা আমাৰ জোনাকে পূৰা আগে আগে গৈ আছে একদম দৌৰি দৌৰি দেখিবলৈ ইমান ধুনীয়া লাগিছে ফালে আমাৰ পাহি বায়েক আৰু ভায়েক আমাৰ জোনাকে পাহি বায়েক লগ পালে পাহি পিছে নেৰে পাহি পিছে পিছে গৈ থাকে আকৌ লাহে লাহে দেই এয়া ধান খেতি পথাৰলৈ আহিছোঁ আমাৰ খেতিখিনি চাবলৈ বহুত দিন হোৱা নাই আজি চাই যাম বুলি ভাবিছোঁ ধান পকিলে মানে দাৱনীয়ে কটাও আৰম্ভ কৰিলে ইতিমধ্যে পথাৰত খোজকাঢ়ি কেনেকুৱা লাগিছে হা বে কৈছে কোনটো বে কৈছে জোনাকৰ ফূৰ্তি পথাৰত খোজকাঢ়িবলৈ পায় গুড মৰ্ণিং গাইজ যোৱাকালি আৰম্ভ কৰা ভিডিঅ' আচলতে ভিডিঅ'টো শেষ নহ'লগৈ যোৱাকালি গাঁৱৰ পৰা আহোঁতে অকণমান দেৰি হ'ল মানে ৰাতি হ'লগৈ আৰু চ' আজি ভাবিছোঁ কালি মাছ মৰা হ'লগৈ আৰু মাছ কেইজনীমান লৈ অহা হৈছে আৰু ভাবিছোঁ আজি মাছৰ কিবা এটা ৰেচিপি বনাম আৰু লগতে আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ মানে আচলতে মোৰ বাবে ৰেচিপিটো অলপ ইউনিক মানে মাছ আজি তিয়ঁহৰ লগত বনাম বুলি ভাবিছোঁ মই আগতে যিহেতু তিয়ঁহৰ লগত মাছ অকল এবাৰ খাই পাইছোঁ বিয়া হোৱাৰ পাছত হাজবেণ্ডে এবাৰ বনাই খুৱাইছিলে খাই খুব ভাল লাগিছিলে সেইবাবে ভাবিলোঁ আজি নিজে ট্ৰাই কৰি চাওঁচোন নিজে বনাই চাওঁ কেনেকুৱানো লাগে চ' চাই থাকিব আপোনালোকে এইফালে তিয়ঁহ কেইডোখৰমান কাটি থোৱা হৈছে আলু পিঁয়াজ কাটি থৈছোঁ আলু কেইডোখৰমান ডাঙৰ ডাঙৰকৈ কাটি লোৱা হৈছে আৰু এইফালে মাছো ফ্ৰাই কৰি থৈ দিছোঁ ধুনীয়াকৈ আদা ৰচুন ইয়াক একো মা মছলা আমি ব্যৱহাৰ নকৰোঁ বাৰু চিম্পুলকৈ বনাম আৰু আনফালে মাছ ফ্ৰাই কৰি আছোঁ এইফালে জোনাকৰ কাৰণে বনাই আছোঁ বেলেগকৈ জোনাকক মানে সৰু মাছৰ জোল বনাই দিম ভাবিছোঁ অলপমান নৰসিংহ দি আৰু এইফালে সৰু মাছ ভজা হাফ ফ্ৰাই কৰি লৈছোঁ এইফালে কেৰাহী গৰম হ'ল ধোঁৱা বলি আছে তেজপাত এখন দি দিছোঁ মাছ ফ্ৰাই কৰি বাচি যোৱা তেলতে দি দিছোঁ
আৰু পাঁচফোৰণ কেইটামান দিছোঁ আৰু অকল মানে ফ্লেভাৰটোৰ কাৰণে আৰু এইখিনি অকণমান ৰঙচুৱা হ'ল। মই শুকান জলকীয়া দিম ভাবিছিলোঁ, কিন্তু নিদোঁ, কেঁচা জলকীয়া দি দিম আৰু এতিয়া লাহেকৈ জলকীয়া 3টামান, আদা ৰচুন খুন্দি লোৱা আৰু পিঁয়াজ দি অকণমান লৰাম, একেবাৰে ৰঙচুৱা নকৰোঁগৈ। তাৰপিছত তিয়ঁহ আৰু কাটি থোৱা আলুখিনি দি দিম, লগতে আন্দাজমতে নিমখ আৰু হালধিও দি দিম। অকণমান ভালদৰে লৰাই ল'ম এইখিনি। হালধি অকণমান কমকৈ দিছোঁ, তিয়ঁহত যে হালধিটো যদি অলপ বেছিকৈ দিয়া হয় খাই ভাল নালাগে, সেইকাৰণে হালধি অকণমান কমকৈ দিছোঁ মই। ভালদৰে অলপ লৰাই কিনে প্ৰায় 7 মিনিটমান ঢাকোন মাৰি থৈ দিম। জুইটো কম জুইত বনাম, কম জুইত সিজাই থাকিম লাহে লাহে। এইফালে এতিয়া মই বাৰীলৈ আহিছোঁ ধনিয়া কেইডালমান নিবলৈ। অলপমান ধনিয়া দি দিলে গোন্ধটো ভাল লাগে, মা মছলা একো নহ'লেও হৈ যায়। এইফালে লাই শাকখিনি বৰ ধুনীয়া হৈছে, খাই খাই আমনি লাগিছে অৱশ্যে। লাই শাক, ধনিয়া, এয়া ধনিয়া কেইডালমান ধৰিলোঁ। শাক পাচলি যিহে জুই চাই দাম হৈছে, ঘৰত ৰেগুলাৰ খাব পৰা 2-এবিধ শাক পাচলি যদি ঘৰতে খেতি কৰি লোৱা হয়, তেতিয়াহ'লে বহুতখিনি ৰেহাই হয় বুলি ক'ব পাৰি, বিশেষকৈ দুখীয়া লোকসকলৰ বাবে। আৰু এইফালে আজি অলপ কাপোৰখিনি ৰ'দত দি দিয়া হৈছে, ধানখিনিও ৰ'দত দিয়া হৈছে। ধানখিনি অলপ হেৰি কৰিব লাগিব নালাগে, হিলাব। ধান লৈ আহিছোঁ, ধানখিনি ৰ'দত দিয়া হৈছে, ৰ'দটো ভালকৈ দিছে অলপ। প্ৰায় 7 মিনিটমানৰ পাছত এতিয়া মই লাহেকৈ অকণমান গৰম পানী দিম, কুহুমীয়া গৰম পানী। পানী অলপ দি ভালদৰে লৰাই মেলি আকৌ 10 মিনিটমানৰ কাৰণে মই ঢাকোন মাৰি থৈ দিম, অলপ ভালদৰে সিজিবৰ কাৰণে। তিয়ঁহখিনি ভালদৰে সিজা নাই, অলপ দেৰি ঢাকোন মাৰি থৈ দিম। তাৰপিছত শেষত মই ফ্ৰাই কৰি থোৱা মাছকেইডোখৰ দি দিম, লগতে ধনিয়া অলপমান দি কিনে নমাই থ'ম আৰু